ইয়াত আহিলোঁ। পিছলৈ দুই ভিতৰত মৰিলোঁ, তাৰপিছত আহি চালোঁ, চেক কৰিলে তাৰপিছত কিবা কিবি ওলাইছে, কিবা কিবি গাড়ীত পালেনে মানুহৰ পকেটত পাইছে? গাড়ীত পকেটত নাই পোৱা, গাড়ীত পাইছে, গাড়ীত পাইছিলে। কি কি পাইছে বুলি আপোনালোকে গম পাইছে এতিয়া? ড্ৰাগছ বুলি পাইছে। আপোনালোকে গাড়ীত নাছিলে নেকি? আপোনালোকে অনা নাছিলে সেই সময়? আমি অনা নাই। আপোনালোকে গাড়ীত পাইছে যিহেতু, আপোনালোকে গাড়ীখনত আহিছে যিহেতু, আপোনালোকে আনিছে নাই নাজানো? অনা নাই। আপোনালোকে ক'ৰ পৰা আহি আছিলে? আমি শিৱসাগৰৰ পৰা আহি আছোঁ। কিমান বছৰৰ পৰা জড়িত আপোনাৰ ড্ৰাগছ চলত?